শুভ সন্ধিয়া, গুড ইভিনিং সকলোকে। আজি আকৌ এটা চমু লাইভ লৈ আহিছোঁ আমি। আশা কৰোঁ সকলোৱে ভাল পাব চাই, আৰু লাইক আৰু কমেণ্ট কৰিব প্লিজ সকলোৱে, আৰু শ্বেয়াৰ কৰিব নাপাহৰিব প্লিজ। আমাকো অলপ আশীৰ্বাদ দিয়ক আপোনালোকে। আহিছেনে কোনোবা, জইন হৈছেনে? হেল্ল' নিপু, শ্বেয়াৰ কৰা, কমেণ্ট কৰিবা। সকলোকে কৈছোঁ প্লিজ কমেণ্ট কৰিব চাই কেনেকুৱা পালে, আৰু প্লিজ শ্বেয়াৰ কৰিব। আৰু আমি লাহেকৈ ডিচেম্বৰ মাহত অলপ অফাৰ দিম বুলিও ভাবিছোঁ। এতিয়া ঠাণ্ডা আহিছে, তিনিযোৰ কাপোৰ ল'লে আমি এখন ষ্টল ফ্ৰী দিম বুলি ভাবিছোঁ অফাৰত। আজি অকণমান কম ৰেঞ্জৰ কাপোৰেই দেখাওঁ বুলি ভাবিছোঁ, সদায় চলি পিন্ধি থাকিব পৰা কাপোৰ। এইযোৰ চাওক, ৰয়েল ব্লু কালাৰত, যিটো চিয়াহী নীলা কালাৰ বুলি কয়, ৰয়েল ব্লু কালাৰত ইমান ধুনীয়া আঁচলটো। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 8638487089। আমাৰ বুটিকখন হৈছে বেলতলা হাউচফেড বাছ ষ্টপেজৰ ঠিক ওচৰতে, কেফে কফি ডে বুলি এখন আছে, তাৰ ঠিক অপজিটৰ বিল্ডিংটো। এযোৰৰ প্ৰাইচটো হৈছে আপোনাৰ 1100, 1100, 1100। গুৱাহাটীৰ ভিতৰত শ্বিপিং আপোনাৰ চি অ' ডি হৈ যাব। এইযোৰ এযোৰ আছে, কটন নুনি হয়, খুব সুন্দৰ কটন ডাইড এৰী, কটন ডাইড এৰী। বিনয় শ্বেয়াৰ কৰিবা, কটন ডাইড এৰী খুব সুন্দৰ। চাওকচোন কালাৰটো, ব্লুত ৰাণী কালাৰৰ পিংক হেৰি কৰা আছে ফুলটো। এইযোৰৰ প্ৰাইচটো আহিব আপোনাৰ কিমান, 2500, 2500, 2500। এৰীটো ডাই কৰা আছে কাৰণে অলপ দামটো বেছি হৈছে। এইখন এখন লেভেণ্ডাৰ কালাৰত আছে, এ চি কটনৰ কাপোৰ, পিয়'ৰ এ চি কটনৰ কাপোৰ, খৰখৰীয়াটো নহয় কিন্তু দেই কালাৰটো। আজিকালি খুব লেভেণ্ডাৰ কালাৰটো চলি আছে যে, ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আমালৈ পঠাই দিব। ৰঙা আৰু গুণাৰ ফুলৰ কাম কৰা আছে। এইযোৰৰ প্ৰাইচটো আপোনাৰ 1500, 1500, 1500। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। আৰু আপোনালোকে লাইক আৰু প্লিজ কমেণ্ট কৰিব। আপোনালোকৰ লাইক আৰু কমেণ্ট কৰিলে আমিও আগবাঢ়ি যোৱাত আমাৰো সহায় হয়। আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱ, ফ্ৰেণ্ড চাৰ্কল, পৰিয়াল সকলোকে শ্বেয়াৰ কৰি দিব, যাতে আমাৰো লাইভৰ অনুষ্ঠানবিলাক, আমাৰ কাপোৰবিলাক অকণমান মানুহৰ মাজত জনপ্ৰিয় হওক। আমি নতুনকৈ আহিছোঁ লাইভ দেখুৱাবলৈ, ভাল ভাল কালেকশ্যন আছে আমাৰ। এযোৰ এযোৰ শ্লেব কটনৰ কাপোৰ, ডাৰ্ক ব্লুত হয়। এইযোৰৰ প্ৰাইচটো হ'ব আপোনাৰ 1250, 1250, 1250 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব, 1250। আৰু আমি অফাৰ দি আছোঁ এতিয়া, তিনিযোৰ কাপোৰ যদি এগৰাকীয়ে লয়, তিনিযোৰ কাপোৰ ল'লে আমি এখন ষ্টল ফ্ৰী দিম। আমাৰ তাত বৰ বঢ়িয়া বঢ়িয়া ষ্টল আছে, কটনৰ ষ্টল। এৰীকেইখন দিব অসুবিধা হয়, কটনৰ ষ্টল এখন আমি ফ্ৰী দিম।
আৰু প্লিজ শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰাখিনিক দিব পাৰিম আৰু আপোনাৰ লগতে আপোনাৰ 10 জন আপোনাৰ চিনাকিয়ে যদি চাই আমাৰ লাইভটো অকণমান জনপ্ৰিয় হওক। আজিৰ দিনত অনলাইনেই চলি আছে, সকলোৱে জানে। এযোৰ এযোৰ ষ্টেপল কটনৰ কাপোৰ। থেংক ইউ মুনমি দেউৰী হাজৰিকা, থেংক ইউ চোৱাৰ কাৰণে লাইভটো। প্লিজ শ্বেয়াৰ কৰক আৰু লাইক কৰিব। আপোনাৰ লাইক আৰু কমেণ্ট আমাৰ কাৰণে আশীৰ্বাদ। এযোৰ ষ্টেপল কটনৰ কাপোৰ, এযোৰ আপোনালোকে ল'ব পাৰিব 1800 টকাত, 1800 অফাৰ প্ৰাইজত দি আছোঁ। আৰু 3 যোৰ কাপোৰ ল'লে এগৰাকীয়ে আমি এখন কটন ষ্টল ফ্ৰী দিম। এখন ঘিচাৰ কাম কৰা আছে, ষ্টেপল কটনৰ হয় কাপোৰ। আহিব আহিব বাইদেউ আহিব। আমাৰ বুটিকখন আছে আপোনাৰ বেলতলা হাউচফেড বাছ ষ্টপেজৰ ঠিক ওচৰতে, ৰাস্তাত ৰোড ছাইডে হয়, এনি এক্স বুটিক বুলি। আপোনাৰ CCDখন আছে, CCDৰ ঠিক অপজিটত ৰাস্তাতে হয়, লেফ্ট ছাইডে পৰিব। এখন হ'ল ঘিচাৰ কাম কৰা চাদৰ মেখেলা, আনকমন চাওকচোন কালাৰটোৰ সৈতে, একদম আনকমন লাগিছে। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নাম্বাৰটো ওপৰত পিন কৰি দিয়া হৈছে, 8638487089। হয় নেকি? আহিব বাইদেউ, এখন মেখেলাহে নেকি চাগে, চাদৰ। অঁ এইযোৰ চাওকচোন, য়েল্ল' য়েল্ল' মানে এইটো হালধিৰ ডাই কৰা হৈছে, হালধিৰে আমাৰ হেণ্ডমেড হয়, এৰীত ডাই কৰা হৈছে হালধিৰে। কালাৰ পাব ইয়াত, কেইবাটাও কালাৰ আছে বেলেগ বেলেগ ভেৰাইটিজ। ইয়াত এইটো ব্লেকত আছে ফুল, য়েল্ল'ত, য়েল্ল'ত ব্লু এযোৰো আছে, এযোৰো অকণমান দেখাই দিয়া। কোনে পঞ্চমী? পঞ্চমীয়ে কৈ আছোঁ, কোন হয়? অঁ আচ্ছা আচ্ছা মুনমি, আহিবা আহিবা, শ্বেয়াৰ কৰিবা হা, ময়ে কৈ আছোঁ, পঞ্চমীয়ে কৈ আছোঁ, ওলোৱা নাই আৰু ফ্ৰণ্টত, কথাখিনি ময়ে কৈ আছোঁ। প্লিজ শ্বেয়াৰ কৰিবা হা, আহিবা এদিন। এযোৰৰ প্ৰাইচ 2500, 2500। কেইবাটাও ভেৰাইটি আছে কালাৰ, ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ হোৱাটছআপ কৰি দিব। আৰু 3 যোৰ যদি কাপোৰ লয়, কটনৰ ষ্টল এখন আমি ফ্ৰী দিম। আৰু গুৱাহাটীৰ ভিতৰত আমাৰ COD হৈ যাব, আৰু গুৱাহাটীৰ বাহিৰত অসমৰ সকলো ঠাইতে আমাৰ অনলাইন আমি কাপোৰ পঠাব পাৰোঁ DTDC থ্ৰুৱেদি। এযোৰ এযোৰ লাইট য়েল্ল' কালাৰত স্লেব কটনৰ কাপোৰ, ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 8638487089, স্লেব কটনৰ কাপোৰ। এযোৰৰ প্ৰাইচটো হৈছে 1250, 1250। এনেকুৱা কেইবাটাও আছে, ফুলি নেদেখালেও হ'ব চাগে। এইটো এটা লেভেণ্ডাৰ কালাৰত আছে, লেভেণ্ডাৰ কালাৰত, ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। স্লেব কটনৰ কাপোৰ দেই এযোৰ, হেণ্ডমেড হয় কিন্তু, মেচিন মেডটো নহয়, আমি মেচিন মেড কাপোৰ নাৰাখোঁ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি হোৱাটছআপ কৰিব। এযোৰ এযোৰ গ্ৰীণত আছে, গ্ৰীণত বগা বগা ফুল, ডেইলি ৱেৰৰ কাৰণে বেয়া নহয়, স্কুল অফিচ এইবিলাক যাবৰ কাৰণে, এতিয়া যিহেতু সব খুলি দিছে ল'ব পাৰে ইচ্ছা কৰিলে। এযোৰো 1250, 1250। এটাই আছে পিছ, এইটো
এটা পিস আছে, বাকিকেইটা গ'ল ন। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 8638487089। এইযোৰ এযোৰ লেভেণ্ডাৰ কালাৰত, ফুলটো অকণমান বেলেগ। অঁ এনেকৈ দাঙি দিয়া। ভাল লাগিলে হোৱাটছএপ কৰিব স্ক্ৰীনশ্বট মাৰি পেলাই। সকলোৱে জানেই হয়তো আজিকালি এইটোৱেই প্ৰচেছ হৈছে। আমিও নতুনে নতুনে লাইভ আহিছোঁ, আমাক অলপ আশীৰ্বাদ কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আমাকো অলপ আগবাঢ়ি যোৱাত সহায় কৰক। এখন ডাৰ্ক য়েল্ল'ত আছে, ৰাণী পিংক আৰু হোৱাইটত ফুল আছে। বডিটো অকণমান উল্টাকৈ দেখাই দিয়া। শ্লেব কটনৰ কাপোৰ, শ্লেব কটনৰ কাপোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। গুৱাহাটীৰ ভিতৰত আমাৰ চি অ' ডি হৈ যাব যিকোনো জেগাত। আৰু আমি এটা অফাৰ দি আছোঁ বৰ্তমান, তিনিযোৰ কাপোৰ ল'লে আমি এখন কটনৰ ষ্টল ফ্ৰী দিম। এযোৰ এযোৰ খুব সুন্দৰ ডাই ডেৰীৰ ন, এযোৰ পিয়'ৰ পিয়'ৰ কটনৰ কাপোৰ এযোৰ, খুব ধুনীয়া। ধুলেও আপোনাৰ একো নহয়, যেনে ভাজে আছে সেনে ভাজেই থাকিব। ঠিক গ্ৰেও নহয়, মাটিয়া কালাৰৰ নিচিনা কাপোৰটো। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। খুব সুন্দৰ, একদম ছফ্ট হয়, পিয়'ৰ কটনৰ কাপোৰ। মেখেলাখনো অকণমান দেখাই দিয়া। প্লিজ লাইক আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আমি শ্বেয়াৰ কৰা সকলক একো একোটা আমি উপহাৰ দিম বুলি ভাবিছোঁ। অফাৰ বৰ্তমান এইটোৱে দিছোঁ, তিনিযোৰ কাপোৰ শ্বেয়াৰ মানে কিনিলে আমি এখন ষ্টল ফ্ৰী দিম। আৰু শ্বেয়াৰ কৰিব লাগিব। এযোৰ কেঁচা পাতত পাত মিক্স আছে ন, কেঁচা পাতত পাত আছে, কালাৰটো অলিভ গ্ৰীণ টাইপ কালাৰটো, খুব ধুনীয়া কালাৰ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। ৰাখি ডিজাইনটো এৰী আছে, এৰীৰ সূতাৰে কৰা হৈছে, সূতা নহয় ঠিক এৰীৰ হয়। চাওকচোন বৰ ধুনীয়া ডিজাইনটো। এযোৰ কাপোৰ কণ্ট্ৰাষ্টত আছে, মেখেলাখন ব্লেকত হ'ব, কিছু লোক চৰি ব্লুত হ'ব, মেখেলাখন ব্লু কালাৰৰ, ৰয়েল ব্লু কালাৰ, খুব সুন্দৰ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব আৰু আমালৈ পঠাই দিব। অফাৰত দি থকা হৈছে। এযোৰৰ প্ৰাইচটো কিমান মৃদুলা? 3500 অফাৰত দিয়া হৈছে। আগতে আমি এইযোৰ 5500ত বেচিছিলোঁ, বৰ্তমান আমি এইযোৰ 3500ত দিয়া হৈছে। এযোৰ এযোৰ ষ্টেপল কটনৰ কাপোৰ, খুব ধুনীয়া ডাৰ্ক ব্ৰিঞ্জেল কালাৰ, বেঙুনীয়া কালাৰৰ, আচলটো বগা। চিলাই ল'লে বৰ ধুনীয়া লাগিব কাপোৰযোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমালৈ পঠাই দিব। এযোৰ কাপোৰৰ প্ৰাইচটো হৈছে 2200 2200 2200 এযোৰ কাপোৰ ল'ব পাৰিব, খুব ধুনীয়া কালাৰৰ সৈতে। এইটো ছাইড পাৰি, ছাইড পাৰি। আৰু ব্লাউজ পিচটো চাওকচোন, সৰু সৰু বুটা আছে, কি ধুনীয়া, খুব সুন্দৰ কালাৰটো, ভাল লাগিব পিন্ধিলে। স্ক্ৰীনশ্বট ৰাখি আমালৈ পঠাব। আমাৰ বুটিকখন আছে আপোনাৰ বেলতলা হস্পিট বাছ ষ্টপেজৰ ওচৰত। এযোৰ এযোৰ হয় বাইদেউ, থেংক ইউ কমেণ্ট কৰাৰ কাৰণে। প্লিজ শ্বেয়াৰ কৰিব আপোনাৰ লগতে আপোনাৰ বন্ধু বান্ধৱী, আপোনাৰ পৰিয়ালৰ মানুহেও যাতে আমাৰ কালেকশ্যন অকণমান চাব পাৰে, আমাকো অকণ আগবাঢ়ি যোৱাত সহায় কৰক।
এযোৰ স্কাই ব্লু কালাৰৰ এচি কটনৰ কাপোৰ, স্কাই ব্লু কালাৰত এইখিনি পাৰি, এইখিনি পাৰি হোৱাইটত ৰাণী পিংকৰ সৰু সৰু মিনা কৰা হৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। এইযোৰ কাপোৰ 1500ত দিয়া হৈছে, 1500, 1500। এখন মেখেলা আৰু এইটো ব্লাউজ পিচ, 1500ত এইযোৰ কাপোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। আৰু প্লিজ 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 অনুগ্ৰহ কৰিছোঁ সকলোকে, প্লিজ শ্বেয়াৰ কৰিব আমাৰ লাইভটো, আৰু ভাল পালে লাইভটো চাই প্লিজ কমেণ্ট কৰিব। এযোৰ এযোৰ চাওক, খুব সুন্দৰ ৰেডি হৈ আছে, পিয়'ৰ কটনৰ, নুনি কটনৰ কাপোৰ এযোৰ, বৰ ধুনীয়া, বুটাকেইটা খুব ধুনীয়া, সৰু সৰু ফুট ফুটকৈ বুটা দিয়া আছে, অকণমানি অকণমানি, খুব ধুনীয়া কালাৰটো, ৰঙা হয় পাৰিটো, কলকা ডিজাইনৰ পাৰি, আৰু গুণাৰ ৰঙাৰ ফুল আছে তলত আচলত, ৰেডি কৰি থোৱা হৈছে এযোৰ কাপোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। এযোৰ 2800ত ল'ব পাৰিব, 2800, 2800 এযোৰ কাপোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। দুখনমান ষ্টলো দেখাই দিবা। এযোৰ চাওকচোন, ব্লেকত আছে, পিংক আৰু হোৱাইটৰ ফুল কৰা হৈছে বডিত, আৰু আচলটোত পিংক আছে। এযোৰ কাপোৰ আমাৰ খুব চেল হৈছে, অলপ ইউনিক হয় ব্লেকত, ডাঙৰ ডাঙৰ ফুলটো চবতেই থাকে। থেংক ইউ বাইদেউ, থেংক ইউ শ্বেয়াৰ কৰাৰ কাৰণে। মৌচুমী পৰাশৰ বাইদেউ, থেংক ইউ, থেংক ইউ শ্বেয়াৰ কৰাৰ কাৰণে। নাই অহা মোৰ তাত, থেংক ইউ, বহুত বহুত ধন্যবাদ। আহিব, কাপোৰ ল'লে মই আপোনাৰ নামটো ৰাখিলোঁ, প্ৰথম আপুনি শ্বেয়াৰ কৰা বুলি আজি পাইছোঁ, অফাৰ এটা দিব চেষ্টা কৰিম আপুনি ল'লে। এযোৰ কাপোৰ আপুনি আপোনালোকে ল'ব পাৰিব 1100 টকাত, 1100, পিয়'ৰ কটনৰ কাপোৰ। আমাৰ মেচিন মেড কাপোৰ আমি নাৰাখোঁ, তলফালৰ পৰা একবাৰ হেৰি কৰি দেখাই দিয়াচোন, মেচিন মেড কাপোৰ আমি নাৰাখোঁ, আমাৰ হেণ্ডমেড হয় চব। আৰু আমি ৰিজনেবল প্ৰাইজতে দিওঁ, বুটিক হিচাপে আমি বেলেগ কিবা এটা দাম কৈ হেৰি নকৰোঁ। এযোৰ চাওক, ইমান ধুনীয়া কালাৰটো, য়েল্ল'ত নুনি কটনৰ কাপোৰ, য়েল্ল' কালাৰৰ আৰু ব্লু আৰু পিংকত ফুল কৰা হৈছে আঁচলটো, পিন্ধিলে খুব ধুনীয়া লাগিব। ভাল লাগিলে লাইক কৰিব আৰু স্ক্ৰীনশ্বট মাৰি আমালৈ পঠাই দিব কাপোৰযোৰ। এযোৰ কাপোৰ ল'ব পাৰিব 1800, 1800, 1800ত এযোৰ কাপোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব আৰু আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 8638487089। এখন মেখেলা, খুব ধুনীয়া কাপোৰটো, ইমান ধুনীয়া নহয়, নুনি কটন মানে একদম পিয়'ৰ কটনৰ নিচিনা, খুব সুন্দৰ কালাৰটো। আৰু এইটো ব্লাউজ পিচো আছে, কোনো আইডিয়া, এই ৰঙাযোৰ মৃদুলা আনি পেলাই দেখাই দিবাও, এই যে ৰঙাত যে গুণা কৰাৰ যে আছে, এইযোৰ হোৱাইটত, কিছুমানে হোৱাইটো পিন্ধি ভাল পায়, কাপোৰটো চুই পেলাই এনেকুৱা কৰি দিয়াচোন, চাওকচোন কি ধুনীয়া কাপোৰটো,
একদম সফট, ইমান ধুনীয়া ফুলটোৰ সৈতে, মানে ইমান বঢ়িয়া লাগিছে কাপোৰযোৰ। ছাইড পাৰিকেইটা লগাই দিলেতো আৰু সুন্দৰ লাগিব। এইটো পাৰি আচলটো পিয়'ৰ কটনৰ কাপোৰ, ৰেশমি কটন ন, ৰেশমি কটনৰ কাপোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি আমালৈ পঠাই দিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 8638487089। আৰু আমাৰ বুটিকখন আছে বেলতলাৰ হাউচফেডত, ৰোড ছাইডতে হয়, আহিব পাৰিব। সকলোকে বুটিকলৈ স্বাগতম জনাইছোঁ, আহিব, আমাৰো কালেকশ্যন অকণমান চাব, আমাকো অলপ আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা কৰিলোঁ সকলোকে। এযোৰ এযোৰ আছে, ডেইলি ৱেৰৰ কাৰণে পিন্ধিবলৈ ভাল, মেৰুন কালাৰত গুণাৰ কাম কৰা হৈছে। এইটো একচুৱেলি পিয়'ৰ গুণাটো নহয়, এইটো ৰোলেক্স টাইপৰ গুণাটো চাগে ন, প্ৰাইচটো কমটো। ভাল লাগে কিন্তু পিন্ধিলে, অফিচৰ মানুহে লৈ যায় আমাৰ পৰা, অফিচত পিন্ধে মানুহে নি পেলাই, ডেইলি ৱেৰৰ কাৰণে বেয়া নহয়, ছফ্ট হয় কাপোৰটো। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি আমালৈ পঠাই দিব। এইযোৰ অফাৰত দি থকা হৈছে, 1100 পাব এইযোৰ কাপোৰ, 1100ত এইযোৰ কাপোৰ ল'ব পাৰিব। আৰু গুৱাহাটীৰ ভিতৰত আমি COD দি দিম, কিন্তু গুৱাহাটীৰ বাহিৰত হ'লে আমাৰ অসুবিধা হয়, গুৱাহাটীৰ বাহিৰত হ'লে আমি অনলাইনে UPI হিচাপে কৰিব লাগে। এযোৰ এযোৰ আছে কটনৰ কাপোৰ, এইবিলাকতো অফাৰত দি থকা হৈছে, এইবোৰ আমাৰ একচুৱেলি অলপ দিন হৈছে, চ' আমি অফাৰত দিছোঁ এইযোৰ কাপোৰ, অহা অলপ দিন হৈছে। ব্লু আৰু ব্লেকত ষ্টাৰৰ নিচিনাকৈ বুটা আছে, এইযোৰ কাপোৰ 1800 টকাত ল'ব পাৰিব, 1800। আৰু আছে নেকি কিবা দেখাব পৰা, ষ্টলকেইখন দেখাই দিয়া হৈ যাব আৰু। ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আমাৰ লাইভটো। এখন হ'ল এৰীৰ ষ্টল, চেল্ফ জেকাৰ্ড এৰীৰ ষ্টল হয় এখন, খুব সুন্দৰ চাওকচোন, ইমান আনকমন। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি হোৱাটছআপ কৰিব আমাক। এনেকুৱা ভেৰাইটিজ আছে আমাৰ বহুতকেইটা, হেৰিত আছে এৰীৰ ষ্টল হয়, পিয়'ৰ এৰীৰ ষ্টল। আৰু ইমান চুটিও নহয়, ধুনীয়া দীঘল হয়, আপুনি আপোনালোকে শাড়ীৰ লগত, চাদৰ মেখেলাৰ লগত, সকলোৰে লগত, চেলোৱাৰ লগত, চবতে যোৱাব পৰা কাপোৰ ষ্টল হয় এখন। এখন চেল্ফ জেকাৰ্ড পিয়'ৰ এৰীৰ ষ্টল, একচুৱেলি শ্বলেই হয়, খুব ধুনীয়া, একদম ছফ্ট এৰীৰ হয়, পিয়'ৰ এৰীৰ, খুব উম আছে, ল'ব পাৰিব। এখনৰ প্ৰাইচটো 2000ত এখন ল'ব পাৰিব, এইকেইখন 2000ৰ হয়, পিয়'ৰ এৰীৰ ষ্টল। এনেকৈ দেখাই দিলে হ'ল, এইটো লেভেণ্ডাৰ কালাৰত আছে, পিংক কালাৰত আছে, কেইবাটাও কালাৰ আছে, আমাৰ গ্ৰীণ কালাৰত আছে, আৰু হোৱাটছএপত বিচাৰিলে আমি ইনবক্সত লাগিলে দি দিব পাৰিম কালাৰকেইটা। গ্ৰীণতো আছে ন, এইখন স্কাই ব্লুত আছে, ৰেডিয়ে হৈ আছে। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমালৈ পঠাই দিব। আৰু গিফ্ট দিয়া ষ্টলকেইখন একবাৰ দেখাই দিয়াচোন, গিফ্ট দিম বুলি কৈছোঁ যে অফাৰত যিটো আছে। আৰু এনেকুৱা এই হেৰিকেইটা লৈ আহা নাইকেইটা, এই কুৰ্তা
এই বগাটো আনা। আৰু আমি আমাৰ হয় এৰিষ্টল লেখাই আছিলোঁ বাইদেউ, তথাপি আৰু দুখন দেখাই দি আছোঁ। এনেকুৱা এখন এখন আপোনাৰ কটন ষ্টল আছে, এনেকুৱা আমি আপোনালোকক ফ্ৰী দিম যদি 3 যোৰ আপোনালোকে কাপোৰ লয়। হয় এনেকুৱা এখন এখন আমি ফ্ৰী দিম, কটন ষ্টল সেইটো দিব পাৰি ন, 5 যোৰমান ল'লে সেইটো দিব পাৰি ন, নীলাটো 5 যোৰমান ল'লে সেইখন দেখাই দিয়া একবাৰ। এৰি ষ্টলে হেঙাৰত থকাকেইটা লুলিয়াই আনা, উঠাই আনা, বগাকেইখনো একবাৰ দেখাই দিয়া, এনেকৈ থিয়কৈ দেখাই দিলেই হ'ল লাইনত ন। হয় আৰু আৰু এটা অফাৰ, 10টা শ্বেয়াৰ কৰিলে আৰু 5 যোৰ কাপোৰ ল'লে আমি এখন এখন ষ্টল ফ্ৰী দিম, এখন এৰীৰ ষ্টল হয়, শ্বল চৰি পিয়'ৰ এৰীৰ শ্বল, চাওক কি বঢ়িয়া। আমি এনেকুৱা এখন ফ্ৰী দিম যদি 5 যোৰ কাপোৰ লয় আৰু 10টা শ্বেয়াৰ কৰে, আমি এইটো অফাৰ হিচাপে দিম ডিচেম্বৰত। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমালৈ পঠাই দিব। এইটো কালাৰতে আছে কিন্তু দেই, আৰু বেলেগ কালাৰ নাই, এইটো কালাৰতে এনেকুৱাই আছে আমাৰ। আৰু সেই এনেকুৱা এৰী ষ্টল চাব খুজিছে যে দুখনমান দেখাই দিয়া, এইটো আমাৰ খুব কিন্তু গৈ আছে, খুব চেল হৈ আছে এইটো ষ্টল, ইউনিক হয়, আপোনালোকেতো লাইভ চাই এনেকুৱা নাপাব, এইটো ইউনিক হয়, একদম আনকমন। মই লৈ গ'লে ৰাস্তাত মানুহে দোকান চোকানত গ'লে সোধে ইমান বঢ়িয়া লাগিছে ক'ৰ পৰা লৈছে, ভাল লাগে তেতিয়া, এইটো বস্তুটো মানে দেখা নাই, আনকমন একদম, আমাৰ অউন প্ৰডাকশ্যন হয়, একদম ইউনিক, কমন নহয় একদম, ল'লে ল'ব পাৰে। 1500ত দি আছোঁ এতিয়া আমি, 1500, 1500 কালাৰ বেলেগ বেলেগ পাব, হোৱাইটতে আছে কিন্তু ধৰক কালাৰ কম্বিনেশ্যনবিলাক আঁচলটোৰ বেলেগ বেলেগ সেনেকুৱা আৰু, কিন্তু এইটো কিন্তু একদম ইউনিক হয়, এইটো কালেকশ্যন আপোনালোকে বিচাৰিলেও চাগে ক'তো নাপাব বুলি আমি ক'ব পাৰোঁ, আমাৰ পৰা নিয়েহে হ'লচেল প্ৰাইজত। এইখন এখন আছে চাওক ধুনীয়া, একদম আনকমন, আমাৰ ষ্টল মানে আমাৰ বহুত কালেকশ্যন আছে ষ্টলৰ, বিয়া বাৰুটো ল'ব পৰাকৈ আছে, ধুনীয়া কালেকশ্যন, মানুহে মানে সুধিবই আৰু এনেকুৱা এখন লৈ গ'লে গাত, একদম আনকমন। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমাৰ হোৱাটছআপ নাম্বাৰত পঠাই দিব, 1500ত দি আছোঁ, আৰু ডাঙৰকেইখন 2000, 2000 টকাত দি আছোঁ যিকেইখন শ্বল হয়। এখন আকৌ এবাৰ দেখাই দিয়া, ব্লু কালাৰ এখন বিচাৰিছিল যে এৰী ষ্টল দেখাবৰ কাৰণে, সেই ডাঙৰ অঁ ভাল পিংক কালাৰখনে দেখাই দিয়া, অঁ সেইখন দেখাই দিয়া, আৰু এনেকুৱাবিলাক আকৌ মানে হোৱাইট হেৰি কৰিবৰ কাৰণে দিছোঁ। হয় ধন্যবাদ, এনেকুৱাবিলাক 2000ত পাব, হয় এৰী ছেল্ফ জেকাৰ্ড এইবিলাক 2000ত পাব, কেইবাটাও কালাৰ আছে, পিংকত আছে, গ্ৰীণত আছে, লেভেণ্ডাৰ কালাৰত আছে, আৰু ঠিক গ'ল্ডেন টাইপতো আছে ন, সেইখন এখন দেখাই দিয়াচোন এৰী, বয়সস্থ মানুহে ল'ব পৰাকৈ যে আছে, অঁ মই যে এখন লৈ গৈছিলোঁ খুব গহীন গাম্ভীৰ্য থকা, একদম ইউনিক কালেকশ্যন হয়, একদম আনকমন কালেকশ্যন, চাওক তো মুগাৰ ডিজাইন কৰা আছে, ঘিচা নেকি, ঘিচাৰ হয় নেকি, মুগা ন, অঁ তো মুগাৰ ডিজাইন কৰা আছে চাওক, দেখাই দিয়া উল্টাকৈ,
ওল্টাকে দেখাই দে কাপড়ৰ হেৰিটো চাওক, মুগাৰ সূতাৰে কৰা হৈছে, আমাৰ ওন প্ৰডাকশ্যন হয়, ক'তো নাপাব, এইটো একদম ইউনিক কালেকশ্যন হয়, এৰীৰ হয়, পিয়'ৰ এৰী, পিয়'ৰ এৰী। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমালৈ হোৱাটছআপ কৰি দিব। আমি আমাৰ পেজটোত ইয়াৰ ষ্টলৰ হেৰিও দিম, ফটোও দিম বাৰু অলপ পিছত। ভাল লাগিলে ল'ব পাৰে, ঠাণ্ডাত এতিয়া ষ্টলটো বহুতেই আছে, কিন্তু আমাৰ এইখিনি অকণমান ইউনিক বুলি আমি ক'ব পাৰোঁ। থেংক ইউ ৰবি কলিতা বাইদেউ, থেংক ইউ, বহুত বহুত ধন্যবাদ। আপোনাৰ নামটো মনত ৰাখিছোঁ, শ্বেয়াৰ কৰিছে, কিবা ল'লে আমি অফাৰত দিম, অন্যতকৈ হ'লেও আমি মানে অফাৰ দিম, অলপ হ'লেও কমাব চেষ্টা কৰিম শ্বেয়াৰ কৰা সকলক। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি হোৱাটছআপ কৰিব। 1500 দি আছোঁ এইবিলাক ষ্টল, আমি পিয়'ৰ এৰীৰ ষ্টল, ইমান লাইভ কৰা অভ্যাস নাই যে, মাজে মাজে অকণ ভুল হৈ যায় আৰু কথা বতৰাবিলাকত, বেয়া নাপাব দে, শ্বল হিচাপেও কৰিব পাৰে, মইতো এনেকুৱাবিলাকেই লৈ ঘূৰি ফুৰোঁ আজিকালি, খুব ভাল লাগে, ইমান আৰাম। আৰু আপুনি গাত লোৱাৰ পিছত গমেই নাপাব, কিন্তু উমটোও থাকে। আৰু এখন যে ৰাণী নিচিনা মেৰুণ কালাৰ যে আছিলে, এখন চাদৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি, আছে হ'বলা তাতে, সেনেকুৱা এখনো দেখাই দিয়া। ভেৰাইটিজ আছে আমাৰ ষ্টল চলৰ কালেকশ্যন, এখন চাদৰ হিচাপেও কিন মানুহে ইউজ কৰিব পাৰে, আমাৰ পৰা লৈ গৈছে চাদৰ হিচাপে ইউজ কৰিবলৈ, ইমান ধুনীয়া। এইবিলাক মানে বিয়াতো ল'ব পাৰে ছাইডত, আৰু চুনি হিচাপে দুপাট্টা হিচাপেও ল'ব পাৰে ডিজাইন কৰি চালোৱাৰ লগত। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। ডিজাইনটো মুগাৰ হয়, মুগাৰ সূতাৰে কৰা হৈছে। হাই, হেল্ল', ধন্যবাদ, শ্বেয়াৰ কৰিব প্লিজ সকলোৱে, আমাৰ লাইভটো শ্বেয়াৰ কৰা সকলক আমি অলপ হ'লেও কম কৰি দিব কাৰণে চেষ্টা কৰিম। আৰু যিসকলে 10টা শ্বেয়াৰ কৰিব আৰু 5 যোৰ কাপোৰ ল'ব, তেওঁলোকক এখন আমি কটন ষ্টল ফ্ৰী দিম, আৰু 3 যোৰ কাপোৰ ল'লে আমি এখন কটন ষ্টল ফ্ৰী দিম। এনেকুৱা আমি কুৰ্তাও বনাওঁ, চাব পাৰে, ফ্ৰী চাইজৰ, কাৰোবাক লাগিলে ভিতৰত কাপোৰ চাপোৰ ভৰাই থোৱা থাকে, আমি লাগিলে সেই হিচাপে আমি কৰি দিওঁ, এনেকুৱা আমি কুৰ্তা বনাওঁ, বাচ্চাৰো চাদৰ মেখেলা আমি ৰাখোঁ, সৰস্বতী পূজাৰ সময়ত পিন্ধিব পৰাকৈ, বা ধৰক বহুতে ইচ্ছা কৰে পিন্ধিবলৈ বা নাচিবৰ কাৰণে বাচ্চাকো লাগে, আমি কুৰ্তা ব্লেজাৰ এনেকুৱাবিলাকো বনাওঁ। জেন্সৰো আহি আছে, বনাব দিয়া হৈছে, চিলাই হৈ হোৱা নাই, আপোনাৰ ৱেষ্ট কোট বুলি কয় নেকি হাফ জেকেটবিলাক যে, এৰী পিয়'ৰ এৰীৰ আমি সেয়াও বনাই আছোঁ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব, আৰু লাগিলে ক'ব, আমি বনাই দিম। এইটো এটা আছে আপোনাৰ পিয়'ৰ পাটত বনোৱা কুৰ্তা, এনেকুৱাবিলাকো আমি কৰোঁ, এইটো লং কুৰ্তা হয়, হ'ব বাইদেউ, হ'ব, কেছ অন ডেলিভাৰী হৈ যাব, গুৱাহাটীৰ ভিতৰত হ'লে হ'ব, গুৱাহাটীৰ বাহিৰত হ'লে আমি আৰম্ভ কৰা নাই এতিয়ালৈকে কেছ অন ডেলিভাৰী, বহুতে কয় বহুত আপত্তি হয় বোলে পিছত, কিন্তু গুৱাহাটীৰ ভিতৰত হৈ যাব বাইদেউ। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখি আমালৈ পঠাব, ঠিক একজেক্ট এইটো নাপাব আমি, কাৰণ ইউনিক কালেকশ্যন কৰোঁ, কিন্তু এনেকুৱাবিলাক আমি বনাওঁ, কাৰোবাক চাইজ দিলে বা আমি কাপোৰ দেখাই দিম লাগিলে, কিন্তু আমাৰ বুটিকত আহিলে বেছি ভাল হয় আৰু। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব, এইটো লং কুৰ্তা, স্কাৰ্টৰ লগত যে পিন্ধে পাৰ্টি চাৰ্টিত, সামৰোঁ আৰু ন, আজি বাচ্চাৰ এটাও দেখাব পৰা হ'লে বেয়া নাছিলে, নাই নহয়, এইটো এটা পাটত বনাই থোৱা হৈছে, এইবিলাক পাটত বনোৱা হৈছে,
প্ৰাইচবিলাক মানে চবৰে বেলেগ বেলেগ হয় যে আমি সেইকাৰণে ইমান প্ৰাইচটো কৈ দিয়া হোৱা নাই আচলতে। ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব যে এনেকুৱা ধৰণৰ কুৰ্তা লাগে, আমি বনাই দিম, ৰিজনেবল প্ৰাইচে ল'ম আমি। আৰু এটা হেৰিত যদি ফ্ৰী চাইজ হ'লে হৈ যায়, আপোনালোকে যদি অকণমান ধৰক ষ্টিচিংটো নিজৰ নিজৰ হিচাপত কৰি ল'ব পাৰে তেনেকৈও আমি কৰি পেলাই পঠাই দিব পাৰোঁ, যে মেৰুন কালাৰ লাগে, ধৰক অফ হোৱাইট কালাৰত লাগে, এনেকুৱা ধৰণত আপোনালোকে যেনেকুৱাই আৰু বিচাৰে আমাক কৈ দিলে হ'ল। ঠিক আছে, আজি লাইভটো তেতিয়াহ'লে আমি সামৰোঁ। শ্বেয়াৰ কৰিব বুলি সকলোকে অনুৰোধ জনালোঁ, প্লিজ শ্বেয়াৰ কৰিব আমাৰ লাইভটো আৰু কমেণ্ট কৰিব, বহুত বহুত ধন্যবাদ সকলোকে। আকৌ আগলৈ লগ পাম।